নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ক্লাছ 7ৰ ইংৰাজী কিতাপখনৰ যিটো 10 নম্বৰ লেচন হয় এ ফ্ৰেণ্ড ইন নীড এই পাঠটো আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা আমি পাঠটো আৰম্ভ কৰোঁ। Fate chooses our relatives, we choose our friends. ইয়াত কৈছে যে ভাগ্যই আমাক ৰিলেটিভছটো চুজ কৰি দিয়ে আৰু আমি আমাৰ বন্ধুবোৰক চুজ কৰি লওঁ। তাৰমানে ইয়াত এইটো ক'বলৈ গৈছে যে তুমিয়ে হওক বা ময়ে হওক বা আন কোনো এজনেই হওক যেতিয়া জন্মগ্ৰহণ কৰে, জন্ম হওঁতে নিজে চুজ কৰি ল'ব নোৱাৰে যে মই এইখন ঘৰত জন্ম হ'ম, মই এইখন ঘৰত জন্ম নহওঁ, সেইখন ঘৰত জন্ম হ'ম, এনেকৈ কোনেও বিচাৰ কৰি ল'ব নোৱাৰে। ভাগ্যই যাৰ ঘৰত জন্ম হ'বলৈ দিছে সেই ঘৰতে হ'ব। কিন্তু তুমি তোমাৰ বন্ধুজনক কিন্তু তুমি চুজ কৰি ল'ব পাৰা যে মই আমুকৰ লগত বন্ধু হ'ম, ইয়াৰ ভাল নহয় ইয়াৰ লগত মই বন্ধু নহওঁ, এনেকৈ তুমি চুজ কৰি ল'ব পাৰা। গতিকে সেইটো কাৰণে কৈছে যে ফেট চুজেছ আৱাৰ ৰিলেটিভছ, উই চুজ আৱাৰ ফ্ৰেণ্ডছ। চেইজ দুৰ্ভাষা হেড টট কুন্তি এ মন্ত্ৰ। ইয়াত কৈছে যে দুৰ্ভাষা মুনিয়ে কুন্তিক এটা মন্ত্ৰ শিকাইছিলে, এটা শ্লোক শিকাইছিলে। ইট ৱাজ এ চিক্ৰেট ভাৰ্ছ টু ইনভোক দ্য গডছ। আৰু এই মন্ত্ৰটো, এই শ্লোকটো খুব গোপন আছিলে, ভগৱানক প্ৰাৰ্থনা কৰা এই মন্ত্ৰটো অলপ গোপন শ্লোক আছিলে। হুৱেন ইনভোক দে উড এপিয়াৰ বিফ'ৰ হাৰ এণ্ড ব্লেছ হাৰ উইথ চনছ ইকুৱেল টু দেমছেলভছ ইন গ্ল'ৰী। আৰু সেই মন্ত্ৰৰে যেতিয়া প্ৰাৰ্থনা কৰা হয়, সেই মন্ত্ৰত যেতিয়া সেই শ্লোকশাৰী মতা হয়, তেতিয়া ভগৱান আহি লৈ পিনি সন্মুখত পদাৰ্পণ কৰেহি আৰু আশীৰ্বাদ দিয়াৰ লগতে সেই যিগৰাকী আশীৰ্বাদ দিয়ে সেই আশীৰ্বাদ দিয়া গৰাকীৰ সন্তানেও গৈ লৈ পিনি যে খুব ভাল নাম অৰ্জন কৰিব তেনেকুৱা ধৰণৰ আশীৰ্বাদ দিয়ে। দ্য য়াং কুন্তি ৱাজ এট দ্য টাইম ৱেইটিং ফৰ হাৰ সৌম্যভৰা। আৰু সেই সময়ত কুন্তি গাভৰু আছিলে, তাই সৌম্যভৰালৈ অপেক্ষা কৰি আছিলে। সৌম্যভৰা মানে হৈছে এনেকুৱা এটা ব্যৱস্থা পুৰণি দিনত আছিলে যিটো ব্যৱস্থাত কাৰ লগত বিয়া পাতিব নিজৰ হাজবেণ্ডজন চিলেক্ট কৰি ল'ব পাৰে, গিৰিয়েকক চিলেক্ট কৰি ল'ব পাৰে। বহুত থাকিব বোলে মোক এইজনক ভাল লাগিছে এইজনৰ লগত বিয়া, তেনেকৈ চুজ কৰি ল'ব পৰা ব্যৱস্থাটো হৈছে সৌম্যভৰা, যিটো তোমাৰ অসমীয়াত কয়, এইটো অসমীয়াত একজেক্ট শব্দটো আছিলে তোমাৰ স্বয়ম্বৰ। স্বয়ম্বৰ বুলি কয়, তোমালোকে শুনিছা চাগে নিশ্চয়। তাৰপিছত আছে চি ইনভোক সূৰ্যা দ্য ছান গড। আৰু তাইয়ে মানে কুন্তিয়ে কাক প্ৰাৰ্থনা কৰিছিলে? সূৰ্য দেৱতাক প্ৰাৰ্থনা কৰিছিলে। হি হেড ব্লেছড হাৰ উইথ এ চাইল্ড হু উড প্ৰুভ টু বি দ্য গ্ৰেটেষ্ট। আৰু তেখেতে ভগৱান আহি লৈ পিনি আশীৰ্বাদ দিছিলে এটা চাইল্ড ল'ৰাৰ কথাও কৈছিলে, হু উড প্ৰুভ টু বি দ্য গ্ৰেটেষ্ট, যিজন পিছলৈ প্ৰমাণিত হ'ব, মহান বুলি প্ৰমাণিত হ'ব। উইথ দ্য বেবী ইন হাৰ আৰ্মছ কুন্তি ৱণ্ডাৰ্ড। আৰু তাইৰ চোলাত এটা কেঁচুৱা দি দিলে আৰু কেঁচুৱাটো লৈ পিনি তাই আচৰিত হ'ল। হাউ উড আই এক্সপ্লেইন দ্য চাইল্ড হু উড বিলিভ মি, যে মই এই ল'ৰাটোৰ কথা মই কেনেকৈ কাৰ আগত কেনেকৈ বৰ্ণনা কৰিম, কোনে মোক বিশ্বাস কৰিব। কাৰণ এগৰাকী গাভৰু ছোৱালী হয়, এটা সন্তান ক'ৰ পৰা আহিলে তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব আৰু এক্সপ্লেইন যেতিয়া কৰিব বোলে এনেকুৱা ধৰণৰ কথা এনেকৈ বুলি, কোনোবাই জানো তেখেতক বিশ্বাস কৰিব? সেইটো কাৰণে ভাবিছে যে মই এইটো কেনেকৈ কাৰ আগত কি কথা ক'ম, মোক জানো কোনোবাই বিশ্বাস কৰিব, তেনেকৈ বুলি ভাবিলে। উইথ এ হেভি হাৰ্ট চি প্লেচ দ্য বেবী ইন এ বাস্কেট এণ্ড ছেট ইট এফ্লোট অন দ্য ৰিভাৰ। আৰু তেওঁ তেতিয়া একো ভাবি চিন্তি পাৰ নাপাই লৈ পিনি অন্তৰখন অলপ টান কৰি লৈ পিনি তেখেতে এটা বাস্কেটত সেই ল'ৰাটোক ভৰাই লৈ পিনি নদীত উটুৱাই দিলে। ৱাৰ ইজ নিয়েৰ কৃষ্ণ ছেইড। কৃষ্ণই কৈছে যে যুদ্ধ ওচৰ চাপিছে, যুদ্ধ সমাগত। ইয়ৰ চনছ উইল ফাইট এগেইনষ্ট দেয়াৰ কাজিনছ। আৰু তোমাৰ সন্তানবোৰে কাজিনৰ বিৰুদ্ধেই যুদ্ধ কৰিব, তোমাৰ যি ভতিজাসকল আছে সেই ভতিজাসকলৰ বিৰুদ্ধে যুদ্ধ কৰিব। দেয়াৰ উইল বি মাছ ব্লাডছেড। আৰু গোটেই তাত তেজেৰে ৰঙা ৰাঙলী হ'ব, মানে বহুত মৰিব। কুন্তি ৱাজ ডিপলি ডিষ্টাৰ্ব। কুন্তি সেই সময়ত খুব ডিষ্টাৰ্ব হৈ আছিলে, মনত অশান্তিৰ ভাৱ সৃষ্টি হৈ আছিলে। দ্য পাণ্ডৱছ উড ফাইট এগেইনষ্ট দ্য কৌৰৱছ। পাণ্ডৱে কৌৰৱৰ বিৰুদ্ধে যুদ্ধ কৰিব। এণ্ড কৰ্ণ ৱাজ অন দুৰ্যোধনছ ছাইড। আৰু কৰ্ণ দুৰ্যোধনৰ ফলীয়া হ'ব, তাৰমানে কৌৰৱৰ ফলীয়া হৈ থাকিব। কৰ্ণ উড ফাইট এগেইনষ্ট হিজ ব্ৰাদাৰ্ছ পাৰহেপছ কিল দেম অৰ বি কিল্ড হিমছেল্ফ। আৰু কৰ্ণই নিজৰ ককাই ভাইৰ বিৰুদ্ধেই, ভাইকেইজনৰ বিৰুদ্ধেই যুদ্ধ কৰিব। পাৰহেপছ কিল দেম অৰ বি কিল্ড হিমছেল্ফ। হয়তো সি ককাই ভাইকেইটাকে মাৰিব, অন্যথা সি হয়তো নিজেও
মৰিব। হি ৱাজ হাৰ প্ৰিচিয়াছ ফাৰ্ষ্ট বৰ্ণ whom she had never acknowledged, never fondled with a mother's love. আৰু সেই যিটো কৰ্ণৰ কথা কৈছে, কৰ্ণ তেখেতৰ অতি প্ৰিচিয়াছ মূল্যৱান প্ৰথমটো সন্তান, যিটো কেতিয়াও তেখেতে চিনাকি দিয়া নাই কাৰো আগত, আৰু কেতিয়াও মাকৰ যি মৰম দিব লাগে সেই মৰম দিয়া নাই। Tears of despair came to her eyes. আৰু তাইৰ চকুলো বাগৰি আহিলে, চকু পানী ওলাই আহিলে। কুন্তি মেড আপ হাৰ মাইণ্ড টু টেল কৰ্ণ দ্য ট্ৰুথ। আৰু কুন্তিয়ে এটা কথা লাষ্টত গৈ লৈ পিনি সিদ্ধান্ত কৰিলে যে যিটো প্ৰকৃত সত্য, সেই সত্য কথাটো কৰ্ণৰ আগত ব্যক্ত কৰিব, কৈ দিব। ডেট ৱাজ দ্য অনলি ৱে টু পাৰ্চুৱেড হিম টু লিভ দুৰ্যোধন টু ফাইট অন দ্য ছাইড অফ দ্য পাণ্ডৱাছ। আৰু সেইটোৱে একমাত্ৰ উপায় আছিলে যিটো উপায়েৰে দুৰ্যোধনৰ ফলিয়াৰ পৰা পাণ্ডৱৰ ছাইডলৈ তাক লৈ আহিব পাৰিব। উইথ কৰ্ণ গন দুৰ্যোধন উড বি উইকেন ইন ফ'ৰ্চেছ এণ্ড ইন স্পিৰিট। আৰু যদি কৰ্ণ যদি দুৰ্যোধনৰ ফালৰ পৰা যদি গুচি আহে, তেন্তে দুৰ্যোধন সম্পূৰ্ণৰূপে দুৰ্বল, আত্মাৰ স্পিৰিটৰ ফালৰ পৰা, আত্মা মন আত্মা সকলো ফালৰ পৰা, ফ'ৰ্চ ক্ষেত্ৰত বলৰ পৰা সকলো ফালৰ পৰাই দুৰ্বল হৈ আহিব। দ্য পাণ্ডৱাছ উড বি এবল টু ভেংকুইছ হিম উইথ ইজ। আৰু তেতিয়া পাণ্ডৱে সেই কৌৰৱসকলক ধ্বংস কৰিবলৈ সহজতে পাৰিব। দিছ ৱাজ দ্য ৰাইট টাইম ফৰ কৰ্ণ টু লাৰ্ণ দ্য ছিক্ৰেট অফ হিজ বাৰ্থ। আৰু এইটোৱে আটাইতকৈ ভাল সময় কৰ্ণই তাৰ যি জন্মৰ ৰহস্যৰ কথা জনাটো অতি দৰকাৰ। কুন্তি হাৰিড টু দ্য বেংকছ অফ দ্য ৰিভাৰ গংগাছ হুৱেৰ চি নিউ কৰ্ণ উড বি এট হিজ মৰ্ণিং প্ৰেয়াৰ্ছ। তাৰপিছত কি হ'ল, কুন্তিয়ে সেই সময়ত তাৰপিছত গংগা নদীৰ পাৰলৈ খুব জোৰেৰে দৌৰিবলৈ ধৰিলে। হুৱেৰ চি নিউ কৰ্ণ উড বি এট হিজ মৰ্ণিং প্ৰেয়াৰ। আৰু সেই সময়ত তাইয়ে জানিছিলে, কুন্তিয়ে জানিছিলে যে কৰ্ণ সেই সময়ত ৰাতিপুৱা প্ৰাৰ্থনা কৰি আছে গংগা নদীৰ পাৰত। কৰ্ণ ৱাজ এট দ্য ৰিভাৰ বেংক এজ কুন্তি হেড এক্সপেক্টেড। আৰু কুন্তিয়ে যেনেকৈ ভাবিছিলে যে কৰ্ণৰ নদীৰ পাৰত আছে বুলি, ঠিক তেনেদৰে সি সঁচাকৈয়ে নদীৰ পাৰতে আছিলে। হি ৱাজ ফেচিং ইষ্ট হুৱেৰ দ্য ছান হেড জাষ্ট ৰাইজেন উইথ হাৰ আইজ ক্ল'জ। আৰু কৰ্ণই সূৰ্যটো পোনে পোনে পূব দিশে উদয় হয়, যিহেতু সেইফালে পোনে উদয় হৈছেহে, সেইফালে মুখ কৰি লৈ পিনি চকুকেইটা মুদি লৈ পিনি আছে। কুন্তি ৱেইটেড। আৰু সেই সময়ত কুন্তি গৈ লৈ পিনি তাত অপেক্ষা কৰি আছিলে। কৰ্ণ অপেন হিজ আইজ। কৰ্ণই তাৰ চকু দুটা খুলিলে, চকু খুলি হি ৱাজ ছাৰপ্ৰাইজ টু চি কুন্তি। আৰু কুন্তিক দেখি লৈ পিনি আচৰিত হ'ল। হি ব'ড টু হাৰ ৰেচপেক্টফুলি এণ্ড গ্ৰীটেড হাৰ। আৰু তেখেতে এই দেখি লৈ পিনি, কুন্তিক দেখি লৈ পিনি কৰ্ণই মাথাটো তলমূৰ কৰিলে আৰু সন্মান সহকাৰে আৰু তেখেতক গ্ৰীট কৰিলে। অভাৰৱেলম উইথ ইম'শ্যন কুন্তি উড নট স্পীক ক্লিয়াৰলি এট ফাৰ্ষ্ট। আৰু যিহেতু যথেষ্ট আৱেগিক হৈ আছিলে কুন্তি, সেই সময়ত কথাখিনি ক্লিয়াৰলি ভালদৰে ক'ব পৰা নাছিলে প্ৰথম অৱস্থাত। অ' কৰ্ণ মাই ছান চি ৱেপ্ট এজ চি ৰিলেটেড দ্য ষ্টৰি অফ হিজ বাৰ্থ। চি ৱাজ আ ছান চি ছেইড এমিড টিয়াৰ্ছ। আৰু অ' কৰ্ণ মাই ছান বুলি ক'লে, তাই কান্দি কান্দি ক'বলৈ ধৰিলে। আৰু যিটো ষ্টৰি আছিলে, ৰিলেটিং যিটো ষ্টৰি আছিলে কৰ্ণৰ জন্মৰ কাহিনীটো, সেই কাহিনীটো ক'লে। হি ৱাজ হাৰ ছন চি ছেইড, ক'লে যে তুমি মোৰ সন্তান। এমিড টিয়াৰ্ছ, চকুলোৰে ক'লে, কান্দি কান্দি লৈ পিনি ক'লে যে তুমি মোৰ সন্তান। হি ৱাজ হাৰ ছন এ প্ৰিন্স অফ নোবেল ব্লাড অফ দ্য হাউচ অফ পাণ্ডু, ক'লে যে তেখেতৰ সন্তান বুলি, আৰু ক'লে যে পাণ্ডু বংশৰ তেজ আছে তোমাৰ গাত, সেই কথাটো ক'লে। হি ৱাজ এ চাইল্ড অফ সূৰ্যা দ্য ছান গড। আৰু সি হৈছে সূৰ্য দেৱতাৰ পুত্ৰ। হুম হি হেড ইভেন নাও ৱৰশ্বিপ, যিগৰাকীক সি বৰ্তমান প্ৰাৰ্থনা কৰি আছে। হি ৱাজ হাৰ ফাৰ্ষ্ট চাইল্ড দ্য এল্ডেষ্ট অফ দ্য পাণ্ডৱাছ। আৰু তেখেতেই কৰ্ণই হৈছে কুন্তিভাগৰ প্ৰথমটো সন্তান আৰু পাণ্ডৱৰ ডাঙৰজন। অৰ্জুনা ৱাজ হিজ ব্ৰাদাৰ, যুধিষ্ঠিৰ ভীমা নকুলা সহদেৱ অল ৱেৰ হিজ ব্ৰাদাৰ্ছ। আৰু এইসকল অৰ্জুন, যুধিষ্ঠিৰ, ভীমা, নকুল, সহদেৱ, এই সকলোবিলাকে তাইৰে ভাতৃ। ইট ইজ দ্য পাণ্ডৱাছ ইউ শ্বুড লিড, নট দুৰ্যোধনছ আৰ্মি। আচলতে তুমি পাণ্ডৱ ফলীয়া হৈ লৈ পিনিহে যুদ্ধ কৰিব লাগে, দুৰ্যোধনৰ আৰ্মি ফলীয়া হৈ ল'ব নালাগে। লিভ দেম, তুমি সিহঁতক ত্যাগ কৰা, সিহঁতৰ ফালৰ পৰা আঁতৰি আহা। কাম নাও জইন ইয়ৰ ব্ৰাদাৰ্ছ, ডিফেণ্ড দেম এগেইনষ্ট দ্য কৌৰৱাছ। তুমি গুচি আহা, আহি লৈ পিনি তোমাৰ ভাতৃসকলৰ লগত যোগদান কৰাহি আৰু কৌৰৱক বিৰুদ্ধে যুদ্ধ কৰি লৈ পিনি কৌৰৱক হৰুৱা। মাই হাৰ্ট হেজ বিন হেভি উইদিন মি অল দিছ ইয়েৰ্ছ, ব্ৰিং মি পিছ নাও। মোৰ গোটেই এই যিমান কি বছৰ আছোঁ মোৰ গোটেই অন্তৰখন গধুৰ হৈ আছে। এই কথাটো মই যিহেতু গোপনে ৰাখিছিলোঁ, সেইকাৰণে এই কথাটো ক'ব নাপাৰিলে পিনি মোৰ গোটেই অন্তৰখন হুকে খুন্দা মাৰি ধৰি আছে, হেভি হৈ আছে, গধুৰ হৈ আছে। ব্ৰিং মি পিছ নাও, এতিয়া আৰু মোক তুমি শান্তি দিয়া। কৰ্ণ এম্ব্ৰেছ হিজ মাদাৰ জেণ্টলি এণ্ড উইপ এৱে হাৰ টিয়াৰ্ছ।
কৰ্ণই তাৰ মাকক সাৱটি ধৰিলে আৰু সাৱটি ধৰি লৈ পিনি চকু পানীখিনি মোহাৰি দিলে। হি স্প'ক টু হাৰ ছেড জেণ্টেল ৱৰ্ডছ, আৰু খুব দুখেৰে খুব মিহি মিহি মাতেৰে ক'লে যে ইনডিড আই এম এ প্ৰিন্স ছন অফ কুন্তি বৰ্ণ টু সূৰ্যা, যে হয় মই কুন্তীৰ পুত্ৰ হয়, তোমাৰে পুত্ৰ হয় আৰু সূৰ্যৰে পুত্ৰ হয়। বাট আদিৰথ ৰেইজ মি, কিন্তু মোক আদিৰথে ডাঙৰ দীঘল কৰিছে, তুলি তালি ডাঙৰ দীঘল কৰিছে। আদিৰথ গেভ মি এ ফাদাৰ্ছ কেয়াৰ এণ্ড গেভ মি হিজ নেম, আদিৰথই মোক দেউতাকৰ যেনেকুৱা প্ৰতিপালন ল'ব লাগে সেই প্ৰতিপালন কৰিছে দেউতাক হিচাপে, আৰু মোক তেখেতৰ নাম দিছে। ৰাধা ইজ মাই মাদাৰ, ৰাধা মোৰ হৈছে মা। চি লেভিছ লাভ এণ্ড এফেকশ্যন অন মি, তেখেতে মোক মৰম ভালপোৱা এইবোৰ যাচিছে, মৰম স্নেহ কৰিছে। চি শ্বেয়াৰ্ড মাই ইনফেণ্ট জয়ছ এণ্ড চৰ'ছ এণ্ড প্ৰাউডলি ৱাটছ মি গ্ৰ' ইন টু য়াং মেনহুড, আৰু তেখেতে মোক ল'ৰালি কালৰ দুখ সুখৰ সমভাগী আছিলে, আৰু খুব গৌৰৱেৰে মোক সৰুৰ পৰা গৈ লৈ পিনি মেনহুড ডাঙৰ হোৱালৈ চাই আছে, চোৱা চিতা কৰিছে। হুৱেন কৃপা চেলেঞ্জ মি টু ৰিভিল মাই পেৰেণ্টেজ এট দ্য টৰ্ণামেণ্ট ইউ কুড হেভ ছেভ মি মাদাৰ, যেতিয়া মোক কৃপাই মোৰ পেৰেণ্টেজ মাক দেউতাকৰ কথা সুধিছিলে, কোন হয় এনেকৈ ক'বলৈ কৈছিলে, সেই সময়ত তুমিতো মোক বচাব পাৰিলাহেঁতেন। ইফ অনলি ইউ হেড ৰিভিল দ্য ট্ৰুথ দেন পাৰহেপছ থিংছ উড হেভ বিন ডিফাৰেণ্ট নাও, যদিহে তুমি প্ৰকৃত সত্যটো যদি কৈ দিলাহেঁতেন যে মোৰে সন্তান বুলি, তেতিয়া হয়তো আজি এই অৱস্থা বৰ্তমান এনেকুৱাটো নহ'লহেঁতেন, ইয়াৰ পৰা বেলেগ পৃথক অৱস্থা হ'লহেঁতেন। চন উইথ টিয়াৰ ফিল আইজ কুন্তি প্ৰটেষ্টেড, কুন্তীয়ে মোৰ পুত্ৰ তেনেকৈ বুলি কৈ প্ৰটেষ্ট কৰিলে। কৰ্ণই ক'লে ইট ৱাজ দুৰ্যোধন দেন হু বিফ্ৰেণ্ডেড মি এণ্ড ষ্টুড বাই মি, সেই সময়তে দুৰ্যোধন যিজনে মোক বন্ধু হিচাপে স্বীকাৰ কৰিছিলে আৰু মোৰ বিপদৰ সময়ত ছাপোৰ্ট কৰিছিলে, ষ্টুড বাই মি। হি ৰিবিউকড ভীমা হুৱেন হি ফ্লাং হট ৱৰ্ডছ এট মি, যেতিয়া মোক ভীমই কিছুমান গৰম কথা কৈছিলে, খং কৰি কিছুমান দম দিছিলে, তেতিয়া তেখেতেই মোক তেতিয়া কি কৈছিলে, ভীমক গালি পাৰিছিলে। টু দুৰ্যোধন ইট ডিড নট মেটাৰ ডেট আই ৱাজ এ মিয়েৰ চেৰিটিয়ৰ চন, যে দুৰ্যোধনৰ বাবে মই আচলতে যে এজন সাধাৰণ পুত্ৰ সেই কথাটো গুৰুত্ব দিয়া নাছিলে। হি গেভ মি ৱেল্থ এ কিংডম পাৱাৰ আৰ্মিজ মোৰ দেন ডেট হি গেভ মি ফ্ৰেণ্ডশ্বিপ, সি মোক সম্পত্তি দিছে, ৰাজ্যখন দিছে, শক্তিৰ পাৱাৰ দিছে, বল দিছে, আৰ্মিজ দিছে, সৈন্য সামন্ত দিছে, মোৰ দেন ডেট হি গেভ মি ফ্ৰেণ্ডশ্বিপ। ইয়াৰ উপৰিও আটাইতকৈ বেছি কথাটো হ'ল যে কি সি মোক ফ্ৰেণ্ডশ্বিপ দিছে, মোৰ বন্ধু হৈছে, এ লাইফ লং ফ্ৰেণ্ডশ্বিপ, জীৱনজোৰা এটা বন্ধু সম্পৰ্ক। মাদাৰ উড আই বি এন অনাৰেবল মেন ইফ আই ডিজাৰ্টেড হিম নাও, যে মই যদিহে তেওঁক এতিয়া ডিজাৰ্ট কৰোঁ, ঠগি দিওঁ, যে সেই কৌৰৱৰ ফালৰ পৰা যদি পাণ্ডৱৰ ফাললৈ গুচি যাওঁ, তেতিয়া জানো মই তেখেতক এইটো জানো ভাল হ'ব? উড আই বি ৱৰ্ডি টু বি এ ৱাৰিয়ৰ ইফ আই ফ্লেড ফ্ৰম দ্য কৌৰৱছ টু জইন দ্য পাণ্ডৱাছ, আৰু যদি মই কৌৰৱৰ পৰা আঁতৰি লৈ পিনি যদি পাণ্ডৱৰ ফালে গুচি যাওঁ, তেতিয়া জানো মই প্ৰকৃত এজনো যুঁজাৰু হ'ম? উড ইট বি ৰাইট, এইটো জানো শুদ্ধ হ'ব? উড আই নট বি এ ট্ৰেইটৰ এ চিট অই কাট থ্ৰট ইফ আই ডিজাৰ্টেড হিম নাও, আৰু মই যদি সিহঁতক ঠগোঁ তেন্তে মই এজন ট্ৰেইটৰ ঠগেবাজ নহ'মনে? কুন্তি হেড ন' আনচাৰ চি ৱাজ হাৰ্ট ব্ৰকেন, কুন্তিৰ আৰু তেতিয়া একো উত্তৰ নাথাকিলে, তেখেতৰ অন্তৰখন ভাঙি গ'ল। চি বেণ্ট হাৰ হেড ইন চৰ', আৰু তেখেতে দুখতে মূৰটো তলমূৰ কৰিলে। তো ষ্টৰিটো ইমানেই আছিলে। যদিহে ভাল লাগিলে এটা লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।